We're recording the sun or me? Finally, I pale Jyotir pass bilak sagu khan bom sagu window. This is the Asus B760 Pro RS. Second thing is this one. This is the i5 14 Gen. Next hoise etu CPU cooler IC400. Iya yate ase SSD aru RAM. So ekon prothomota RAM ulaise. Etu hoise processor. I must say packaging to bahut boria na. আমি SSD বিচাৰিছো কোড গেল বুলি বাট ইয়াতে ধুনীয়াকৈ পেকেজিং কৰি দিছি এইটো হাংঘাটিক পেকেজিং কৰিছে so nice so tiny so all the components are out আৰু এইটো হৈছে আমাৰ পাৱাৰ সাপ্লাই from the NT Sports এতিয়া আমি এইবোৰ সব ফিটিং কৰিম one by one we have a cabinet আৰু 27 inch LG monitor also যেতিয়া আমাৰ বস্তুখিনি ফিটিং কৰা হ'ব তেতিয়া আমি তাত শিফট কৰিম so for now let's start with the motherboard this is the big motherboardৰ পিছফালৰ কিছুমান পিন থাকে foam protection under the motherboard so that the pins doesn't damage ইয়াত যাব প্ৰচেছৰখন ইয়াত যাব RAM ইয়াত যাব M2 মানে SSD খন ইয়াত যাব আপোনাৰ গ্ৰাফিক্স কাৰ্ড আৰু ইয়াত যাব PSU পৰা power supply let's go with the processor this is the processor আৰু এটা কথা এইবোৰ থাৰ্মেল পেষ্ট হয় so ফেনখন উলাওতেও বহুত সাৱধান এনেকৈ উলালে হ'ল আদাৰৱাইজ যদি আপুনি ইয়াতে টাচ কৰি দিয়ে this will get damaged এইটো বস্তু খোলোতে টাইম লাগে i5 14 Gen so the important point is ইয়াতে এটা আপোনাৰ পইণ্ট ট্ৰায়াঙ্গল এটা আকাৰ থাকে আৰু এই ট্ৰায়াঙ্গলটো এই দুটা বস্তু সেম ডিৰেকশ্যন হ'ব লাগিব আৰু যদি একে জায়গাত এই মানে ট্ৰায়াঙ্গল এটা নবহে তেনেহ'লে প্ৰচেছৰখন ডেমেজ হৈ যাব সো এতিয়া আমি ফিটিং কৰিম একদম কেয়াৰফুলি বাস দেন এনেকৈ থৰি এই হেণ্ডেল পাত আনি ইটছ ডান লেভেল 1 ইজ কমপ্লিট সো যেতিয়া আপোনালোকে পিচিৰ যিকোনো কাম কৰে লেপটপৰে হওক বা ডেস্কটপৰে হওক তাতে বহুত সৰু স্ক্ৰু থাকে সো এনেকুৱা এটা স্ক্ৰু ড্ৰাইভাৰৰ বক্স থকাটো ইজ ভেৰি ইউজফুল এইটো ফালিব লাগিব দেখোন সো দি SSD ইজ আউট দিছ ইজ কিংষ্টন ফিউৰি 1 TB SSD আৰু ইয়াৰ ৰিড স্পীডটো আছিল এৰাউণ্ড 7000 Mbps আৰু ৰাইট স্পীডটো 6000 Mbps আমি প্ৰথমতে স্যামসাঙৰ পিনে যোৱা কথা আছিল বাট স্যামসাঙৰ ৰিড স্পীডটো অলপমান ইয়াতকৈ স্লাইটলি কম সো উই হেভ টু ফিট ইট একৰ্ডিংলি লাইক দিছ তাৰপিছত এনেকৈ দিব লাগিব এতিয়া আপোনাৰ আঠা দিয়া আছে ধুনীয়াকৈ এৰাই লৈ বুঢ়াটো লগাই দিম যাতে ফিক্স হৈ থাকে ধুনীয়াকৈ ষ্টেপ 2 ইজ ডান বাট আমি এতিয়া এইখনো ইনষ্টল দিব পাৰিলোঁ হয় দিছ ইজ ইণ্টেলছ ডিফল্ট ফেন যিটো আপোনালোকৰ পেকেটত আহে বাট নাও উই আৰ গোয়িং ফৰ দিছ ফেন বিকজ ইয়াত আপোনাৰ হিট পাইপ আছে আৰু প্লাছ ইয়াৰ কুলেণ্ট মেকানিজমটো এইখনতকৈ বেটাৰ হয় আমি ইনষ্টল কৰিম ৰেমখন এইখন হৈছে XPG লেন্সাৰ 16GB DDR5 মেমৰি আৰু ইয়াৰ স্পীড হৈছে 6000 MHz আৰু ইয়াৰ খাচিয়তটো হৈছে এইখনত RGB লাইটিং আছে বিৰাট ধুনীয়া দেখাবে so the RAM is very nice looking but RGB কাৰণে ই অলপমান মোটা হৈ গৈছে বস্তুটো আৰু after you install the RAM there will be a tick sound level 3 is done so this is the CPU cooler manual আছে ফিটিং কৰাৰ কাৰণে মেকানিজম বিলাক আছে থাৰ্মেল পেষ্টটো দিয়া আছে ইয়াত যিবোৰ আপোনালোকে দেখা পাইছে এলুমিনিয়াম এইবিলাক বহুত শাৰ্প হয় সো ফিটিং কৰাৰ সময়ত যদি আপোনাৰ গ্লোভছ থাকে পিন্ধিব পাৰে সো আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল এই যে প্লাষ্টিকখিনি দেখা পাইছে এইখিনি আপোনালোকে পিল কৰি ল'ব লাগিব ইয়াৰে সৈতে যাতে আপোনাৰ লগাই নিদিয়ে যদি এনেকৈ লগাই দিয়ে দিছ কেন ডেমেজ ইউৰ PC কেন হয় দিছ উইল ডেমেজ এতিয়া ইয়াতে আমি লগাম থাৰ্মেল পেষ্টখিনি আৰু এইটো প্ৰচেছটো অলপ দীঘলীয়া হৈছে আমি গোটেইখিনি নেদেখাওঁ ইটছ লাইক দিছ ওৱান মোৰ চেম মডেলে আছিল বাট ইয়াৰ যিটো মেকানিজম দিয়া হৈছে ইয়াতে এইটো চেঞ্জ হৈছে সো এতিয়া আমি এইটো বস্তুটো ফিটিং কৰি দিম বঢ়িয়াকৈ level 4 is completed now আমি CPU কুলাৰটো ইনষ্টল কৰি দিলোঁ
I always feel nice to open new products. এইকেইটা যিটো ফিনিছ আছে ক্ৰোম ফিনিছ লুক ছ' নাইচ এতিয়া আমি পাৱাৰ চাপ্লাইটো ফিটিং কৰিম now let's install this into the CPU case there are 4 screw holes so এতিয়া স্ক্ৰু কেইটা ফিটিং কৰি দিলে it's all done এতিয়া আমাৰ পাৱাৰ চাপ্লাইটো ইনষ্টল হৈ গ'ল so next আমি এই তাৰখিনি ভিতৰত সোমাই লৈ পেলাই মাদাৰবোৰ্ডৰ কানেকশ্যন দি দিম so after that the PC will be usable যদি CPU wire management কৰা নহয় then the CPU will look very messy and the next thing is যদি আপুনি তাৰখিনি সব ইয়াতে জমা কৰি থৈ দিয়ে এইটো পেনেল বন্ধ কৰোঁতে অলপ দিগদাৰি হৈ যায় বস্তুটো ফুলি থাকে so that's why আমি কেবল মেনেজমেণ্টত ধ্যান দিব লাগে so এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট কথা ইয়াৰে কোনডাল তাৰ ক'ত যাব মই এবাৰ কৈ দি আছোঁ এইটো যাব আপোনালোকৰ মাদাৰবোৰ্ডত এইটোক এইটো মাদাৰবোৰ্ডত যাব এই দুটাল যাব আপোনালোকৰ গ্ৰাফিক্স কাৰ্ডত 8 পিন কে আছে 16 পিন চ' দুটাও খাব মাদাৰবোৰ্ডৰ গ্ৰাফিক্স কাৰ্ডত নেক্সট এইকেইটা যি পিন দিয়া আছে এইকেইটা আপোনালোকৰ CPU যিমানকেইখন ফেন আছে চব এইকেইটা হেণ্ডেল কৰে এইকেইটা প্লাছ এইকেইটা ডিপেণ্ড কৰিব আপোনালোকৰ CPU ফেন কিমান আছে চ' এতিয়া আমি এই কেবলবিলাক সিহঁতৰ ৰেচপেক্টিভ জেগাত লগাই দিম This is for hard disk, SSD, the SATA port. এইকেইটা হৈছে প্ৰপাৰ ফেনৰ কাৰণে so guys এইখিনি হ'ল আপোনাৰ এক্সট্ৰা কেবল যিখিনি বৰ্তমান একো কামত নাহে বাট ইন ফিউচাৰ এইখিনি কেবল আপোনাৰ লাগিব বিকজ ইয়াতে আপুনি ফেন যদি এক্সট্ৰা লগায় ছাপ'জ আপুনি ওপৰত ফেন লগাই আছে দেন অলছ' ইউ কেন ইউজ দিছ কেবলছ এবাৰ মাৰ কাৰণটো হৈছে জিপ টাইচবোৰ এবাৰ ইউজ কৰি দিলে তাক কাটিব লগা হয় জিপ টাইচ ইজ ওৱান টাইম ইউজ এইটো মাল্টিপল টাইম ইউজ কেবল মেনেজমেণ্ট ইজ ডান চব কেবল আমি তলত ভৰাই থৈ দিছোঁ এতিয়া আমি বেক পেনেলখন লগাই দিম যিহেতু ইয়াতে আমাৰ একো কাম নাই now this is very important we have to peel off the wrapping the first thing is we don't like it and the second thing is plastic conserves heat and dust next আমি এই গ্লাছখনৰ পৰা গুচাম the reason is the same আৰু এখন আছে please do be honest This is the most satisfying thing that I do when I buy new products. Hey, now we're gonna fit it. Yes. Yes. Hello guys. So আজি আমি Jyoti কম্পিউটাৰটোত গ্ৰাফিক্স কাৰ্ড লগাম so এইবিলাক ভিডিঅ' আমাৰ অলৰেডি শ্বুট কৰা হৈ গৈছিল বাট অডিঅ'টো আমাৰ কৰাপ্ট হৈ থাকিল so সেইকাৰণে আজি আমি আকৌ ৰিশ্বুট কৰি আছোঁ so গ্ৰাফিক কাৰ্ডখন এতিয়া ইয়াতে আছে and the graphic card is RTX 3060 and this is 12GB version so এতিয়া আমি এইখন কাৰ্ড ইয়াত ফিটিং কৰিম কাৰ্ডখন এইখিনি জেগাত ফিটিং কৰা হয় ইয়াতে আপুনি এটা স্লট দেখা পাব আমি CPUটো ধুনীয়াকৈ ইয়াতে পেলাই ল'ম যাতে আমি প্ৰেছাৰটো পাওঁ গ্ৰাফিক কাৰ্ডখন পুছ কৰিবৰ কাৰণে তাৰ আগতে এই কম্পাৰ্টমেণ্টটো খুলি ল'ব লাগিব এতিয়া এইখিনি এৰিয়াত আহাকৈ আৰামছে ইয়াতে আনি ধুনীয়াকৈ বহাই দিম বাছ হৈ গ'ল আপুনি ইয়াতে ক্লিককৈ চাউণ্ড শুনা পাব কাৰ্ডখন ইয়াতে অলপমান লুজ হৈ থকাৰ কাৰণে আমি এই স্ক্ৰুটো ইয়াতে ফিটিং কৰি দিম যাতে কাৰ্ডখন এনেকৈ হিলি নাথাকে আৰু লৰচৰ কৰিলে প্ৰব্লেমটো কি হয় এই কেবলবিলাক আপুনি এলাইন হ'ব তো আপুনি ইয়াতে সোমাব নোৱাৰিব এই কেবল পাত তো তাৰ কাৰণে এলাইনমেণ্টটো বহুত দৰকাৰী কাৰণ যদি আপোনাৰ কাৰ্ডখন এনেকৈ হিলি থাকে আৰু আপোনাৰ CPU কেছটো যদি এনেকুৱা কম্পাৰ্টমেণ্ট নাথাকে দিব পৰাকৈ চ' ইয়াতে আপোনাৰ এটা গছ কিনিব পায় এতিয়া আমি গ্ৰাফিক কাৰ্ডখনত পাৱাৰ দিব লাগিল চ' পাৱাৰৰ কাৰণে আপোনালোকে এনেকুৱা দুপাত কেবল দেখা পাব PCIe বুলি যিটো আপোনাৰ CPU পাৱাৰ ছাপ্লাইৰ পৰা আহে চ' ইয়াতে আপোনাৰ 16টা পিনৰ PCIe কেবল লাগিব যিবিলাক সৰু সৰু কাৰ্ড আছে ছাপ'জ 1050 Ti বা 1650 সিহঁতক 8টা পিন দিলেও হৈ যায় এতিয়া আমি CPU কেছটো বন্ধ কৰিম আৰু CPUত পাৱাৰ দিম চিন্স এভৰিথিং ইজ কানেক্টেড না আমি এতিয়া এইখন লগাই দিম ঠিক এটা সৰু কথা গ্ৰাফিক কাৰ্ড লগোৱাৰ পিছত আপোনালোকে মাদাৰবোৰ্ডত কানেকশ্যন কৰি লাভ নাই আপোনাৰ মনিটৰটো গ্ৰাফিক কাৰ্ড লগোৱাৰ পিছত সদায় আপুনি গ্ৰাফিক কাৰ্ডত যিকেইটা ডিছপ্লে পৰ্ট থাকে সেইকেইটা কানেক্ট কৰিব লাগে আৰু আপুনি দেখা পাব গ্ৰাফিক কাৰ্ডত অনলি ডিছপ্লে পৰ্টেই আছে HDMI আৰু ডিছপ্লে পৰ্ট কিন্তু মাদাৰবোৰ্ডত বহুত পৰ্ট থাকে চ' যেতিয়া আপুনি গ্ৰাফিক কাৰ্ড কানেক্ট কৰিব আপোনাৰ PCত আফটাৰ ডেট ইউ হেভ টু কানেক্ট ইউৰ মনিটৰ উইথ গ্ৰাফিক কাৰ্ড অনলি
ইয়াতো এটা কথা মাউচ আৰু কিবৰ্ড আপোনালোকে USB 2.0 লগালে হ'ব আৰু যিবিলাক আপোনাৰ পেন ড্ৰাইভ আছে বা হাৰ্ড ডিস্কৰ কানেকশ্যন আছে সেইবোৰ আপুনি USB 3.0 দিব বিকজ USB 3.0 স্পীডটো USB 2.0 বেছি হয় সো গাইজ যেহেতু আমি এই পিচিটো গেমিং প্লাছ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ কাৰণে বনাইছোঁ সো আমি কিছুমান এক্সট্ৰা এক্সেছৰিজ ইয়াৰ লগত কানেকশ্যন দিছোঁ ফাৰ্ষ্টটো হ'ল টিপি লিংকৰ এই ব্লুটুথ কানেক্টৰটো এইটো আমি কিয় লৈছোঁ বিকজ দিছ PC ডাজেণ্ট হেভ ব্লুটুথ কানেকশ্যন ইনবিল্ট সো আপুনি এইটো বস্তু ল'ব লাগিব যদি আপোনাৰ ব্লুটুথ কানেক্টিভিটি দৰকাৰ আছে যদি দৰকাৰ নাই ইউ কেন স্কিপ দিছ ৱাইফাইৰ কাৰণে আমাৰ ব্ৰডবেণ্ড লগোৱা আছে ফ্ৰম BSNL Next thing is this gaming mouse from Logitech. This one is Logitech G102. This costs around 1400 rupees. And etu mouse ami kyo loisu because etu mouse ot apunar precision level to olop high aru yat around 1600 dpi loke ase. Second thing, this one is a membrane keyboard. This is also calm chalo type. Next thing is this one FND speaker. যেতিয়া আমি কণ্টেণ্ট ক্ৰিয়েশ্যন কৰোঁ বা ভিডিঅ' এডিট কৰোঁ তেতিয়া আমাৰ এইটো বহুত সহায় হয় কাৰণ অনবৰতে হেডফোনলৈ বহি থাকিব নোৱাৰি দিছ ওৱান ইজ ফ্ৰম বেলকিন আৰু এইটো কানেক্টৰ মই যদি এইকাৰণে ল'ব দিছিলোঁ যে ময়ো ছেম ইউজ কৰি আছোঁ এইটো লোৱাৰ মেইন কাৰণটো হ'ল দিছ হেজ শ্বক ৰেজিষ্টেঞ্চ প্লাছ দিছ ইজ অলছ' ৱেডাৰ প্ৰুফ যদি কেতিয়াবা ঢেৰকনি মাৰে চ' এইটোৰ ভিতৰত এইখিনি কেপাচিটি আছে যে আপোনাৰ কম্পিউটাৰত ই বেছি কাৰেণ্ট নপঠায় So that's why this one is a good choice. আপুনি কেতিয়াও কম দামী পাৱাৰ কানেক্টৰ নল'বই বিকজ ভগৱানে নকৰক যদি কেতিয়াবা আপোনাৰ ঘৰত কাৰেণ্ট বেছিকৈ টানে বা ভল্টেজ আপ ডাউন হয় আপোনাৰ ইমান দামী দি কিনা কম্পিউটাৰটো নষ্ট হৈ যাব পাৰে এইখন অলপ ডাঙৰ মাউচ পেড হয় আৰু কাম কৰোঁতে হওক বা গেম খেলোঁতে হওক যেতিয়া অলপ বেছি জেগা থাকে কাম কৰি বা গেম খেলি অলপ কমফৰ্টেবল লাগে এণ্ড দিছ ওৱান ইজ হিউজ Everything is set up now. That's done on the PC. এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট কথা গ্ৰাফিক কাৰ্ডখন ফিটিং কৰাৰ পিছত ইয়াতে দেখাইছে নে নাই এইটো চেক কৰাৰ এটা সহজ উপায় হ'ল আপুনি কণ্ট্ৰল শিফ্ট আৰু এস্কেপ প্ৰেছ কৰিব প্ৰেছ কৰাৰ পিছত আপোনাৰ টাস্ক মেনেজাৰ উইণ্ডোটো এনেকৈ খোলা খাব টাস্ক মেনেজাৰ উইণ্ডোখন খোলা খোৱাৰ পিছত আপুনি যাব পাৰফৰ্মেঞ্চত তাৰপিছত ইয়াতে আপুনি দেখা পাব একদম তলত GPU বুলি আৰু তাতে আপোনাৰ গ্ৰাফিক কাৰ্ডখনৰ নামটো ধুনীয়াকৈ লিখা থাকিব আমি এই পিচিটো বিল্ড কৰিলোঁ সম্পূৰ্ণ নিজে কৰিছোঁ আমিও প্ৰ' নহয় আমি এটা সৰু ট্ৰাই কৰিলোঁ যাতে আমাৰো বস্তুটো জানা হওঁ আমি নিজে চ' আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি কিবা কুৱেশ্যন থাকে কমেণ্টত লিখি দিব আমি উত্তৰ দিব ট্ৰাই কৰিম আমাৰ নলেজৰ পৰা চ' এইখিনি আছিলে এইটো ভিডিঅ'ত থেংক ইউ ফৰ ৱাচিং বাই বাই